lidt farven af. Hej fans, welcome to the channel. আৰু আজি ব্লগটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি দিছো আৰু আপোনাক দেখাই যাম দিনটোত কি কি কৰো কি কি নকৰো আৰু আজি চাই যাব সম্পূৰ্ণকে ব্লগটো ৰাতিপুৱা 6টা বজাতে ৰ'দটো ওলাই গৈছে মই মানে ভৰিটো অকণমান বিগ হৈ আছে ভাবিছোঁ অকণমান খোজকাঢ়ি দিওঁ কিন্তু ৰ'দটো ওলালে কালিৰ পৰা ভৰিখন অকণমান বিগ হৈ আছে ৰাতিপুৱা খোজকাঢ়ি দিলে বিগবিলাক ভাল হয় সেইটো কাৰণে অকণমান খোজকাঢ়ি দিছোঁ মানে দুপিয়াই দুপিয়াইহে খোজকাঢ়িব লগা হৈছে আৰু ৰ'দটো ওলালে ইমান ৰাতিপুৱাই ৰ'দটো ওলাইছে আহিলোঁগৈ আচলতে মই বেছি দূৰ খোজকাঢ়িব নোৱাৰিলোঁ ভৰিখন মানে বেছিকৈ খোজকাঢ়িলে বিষাই যাব বুলি ভয় লাগে সেইটো কাৰণে অকণমান খোজকাঢ়ি আহিছোঁ আৰু এতিয়া অকণ পাছত আপোনালোকক লগ পাই আছোঁ আৰু এইফালে আমাৰ এই দুজনে খানা বনা লাগিয়ে গ'ল ৰাতিপুৱাৰ কাৰণে এইজনে বনাইছে খিচিৰি আৰু এইফালে মায়ে লগত লাগি দিব ধন তই কি কৰিছ আৰু এইফালে আমাৰ এইটোৱে পাউডাৰ গ'ল মই ভয়ে খাইছিলোঁ তোক দেখি ইয়াৰ কাম এয়া তই কি কৰিছ পাউডাৰবোৰ কেলৈ খান্দিছ ইমান নষ্ট নকৰিবি হেই আহি দে নষ্ট নকৰিবি হে ইমানবোৰ পাউডাৰ খাই দিলে মানুহে পাগল বুলি কৰিব আৰু ইয়াৰ কাম দেখিছে ইয়াৰ ৰাতিপুৱাই আৰু এতিয়া খাই ল'ম গৰম গৰম খিচিৰি আৰু খিচিৰিটো ঠাণ্ডা হ'লে খাই ভাল নালাগে গৰমে গৰমে খাই ভাল লাগে সেইটো কাৰণে খাই কৰি লওঁ আৰু মোৰ লগত আমাৰ ধনেও খাব ধন আহ মানে মোৰ লগত কোনোবা খাম খাম কৈ আছিলে সেইটো কাৰণে মই তাক খাবলৈ মাতি আনিছোঁ আৰু সি বেছিভাগ আমাৰ ঘৰতে থাকে সেইটো কাৰণে খোৱা বোৱাও আমাৰ ঘৰতে প্ৰায় কৰে খাই ল'ম খাই কৰি আপোনালোকক লগ পাই আছোঁ ফ্ৰেণ্ডছ আৰু এতিয়া বাজিছে 12টা আৰু ভাবিছোঁ আজি দুপৰীয়া খাবৰ কাৰণে এটা চব্জি বনাওঁ ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈ বনাওঁ আৰু কি বনাওঁ চাই থাকিব দেই কেনেকৈ বনাইছোঁ আৰু আপোনালোকেও বনাই খাব তেনেকৈ যদি খোৱা নাই যিসকলে খায় তেওঁলোকে গম পাব কিন্তু যিসকলে খোৱা নাই তেনেকৈ বনাই খাবচোন আৰু এতিয়া দুপৰীয়া মানে বনাম বুলি ভাবিছোঁ জিকা আৰু ডিমৰ এটা ৰেচিপি সেইটো কাৰণে জিকা এয়া সৰু সৰুকৈ কাটি লৈছোঁ জিকাখিনি একদম মিহি মিহিকৈ কাটি লৈছোঁ এয়া মিহি মিহিকৈ জিকা কুটি লৈছোঁ পিঁয়াজ কুটি ল'ম তাৰপিছতে মই বনাব পৰা হৈয়ে যাব আৰু বেছি টাইম নালাগে এইটো বনাওঁতে পটককৈ হৈয়ে যায় আৰু মই খায়ো ভাল পাওঁ সেইটো কাৰণে এনেকৈ বনাওঁ আৰু এতিয়া মই দিম কেৰাহীত তেল আৰু ইয়াতে নিমখ অকণমান হালধি অকণমান দি ল'ম আৰু ইয়াতে হালধি দিলোঁ আৰু ইয়াত এতিয়া দিম অকণমান নিমখ মানে অকণমান আন্দাজ মতে দি দিছোঁ আৰু আৰু এয়া মোৰ তেল পকি গ'ল এতিয়া এটা ইয়াতে পিঁয়াজ দিম পিঁয়াজ অকণমান দি লৈছোঁ প্ৰথমতে আৰু এইটো এতিয়া ডিমটো দি দিম কাৰণ আজি মই ডিমৰ লগত জিকা বনাম সেইটো কাৰণে ডিমটো ইয়াতে প্ৰথমতে ফ্ৰাই কৰি ল'ম ডিমটো দি দিলোঁ আৰু এতিয়া মই ইয়াতে জিকাখিনি দি দিম আৰু এতিয়া ভালদৰে লৰাই ল'ম আৰু এতিয়া ভালদৰে এনেদৰে লৰাই ল'ম
ইয়াত বেলেগ মছলা একো নিদো আৰু অকল নিমখ হালধি দিছো আৰু অকণমান জলকীয়া দি দিছো আৰু এনেকৈ মই খাই খুব ভাল পাওঁ সেইটো কাৰণে মই ডিমৰ লগত প্ৰায়ে মানে জিকা এনেকৈ বনাওঁ খায়ো ভাল লাগে খুব টেষ্টি হয় খাবলৈ ভাজিটো আৰু ইয়াত পিঁয়াজটো অকণমান সৰহকৈ লাগে সেইটো কাৰণে পিঁয়াজটো অকণমান সৰহকৈ দিব আৰু একদম পিটিককৈ হৈয়ে যায় মানে আৰু বনালে বেছি টাইম নালাগে গেছটো কমাই দিছোঁ অকণমান এয়া হৈ গ'ল খাব পৰা আজি ব্লগটোত ইমানেই আৰু নেক্সট আকৌ ব্লগত আপোনালোকক লগ পাম।